স্বাগতম জানাইছো আসামিজ অনলাইন টেক ইউটিউব চেনেলৰ আৰু এটা নতুন ভিডিঅ'লৈ মই আজি আপোনালোকক এটা সুন্দৰ পৰিবেশত সুন্দৰ ঠাইত ঘূৰাবলৈ লৈ যাম আপোনালোকে এই ভিডিঅ'টো চাই হসাই বহুত আনন্দিত হ'ব এই ঠাইখন হৈছে আমাৰ নগাঁও জিলাৰ okinawa ৰিজৰ্ট আৰু উদ্ভিদ উদ্যান এই উদ্ভিদ উদ্যানখনত নানান জাতিৰ গছ-গছনি আপোনালোকে চাব পাৰিব এক সুন্দৰ মনোমোহা দৃশ্য প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ ইয়াত আপোনালোকে সঁচাই এই উদ্যানখনত প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ এক সুন্দৰ ঠাই ইয়াত গ'লে বহুত ভাল লাগে আপোনালোকে ইয়াত চাব পাৰে এক সুন্দৰ দৃশ্য আপোনালোকে কেতিয়াবা যদি ইয়াত আহে ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্য আপোনালোকে উপভোগ কৰিব পাৰিব আৰু মই আজি এইখন ভিডিঅ'ৰ জৰিয়তে আপোনালোকক ইয়াৰ দৃশ্য অকমান দেখুৱাবলৈ চেষ্টা কৰিছোঁ তেনেহ'লে আপোনালোকে এই ভিডিঅ'টো শেষলৈ চাই থাকিব আৰু আমাৰ নগাঁও জিলাৰ okinawa ৰিজৰ্ট আৰু উদ্ভিদ উদ্যানৰ কি আছে সম্পূৰ্ণখিনি কথা এইখন ভিডিঅ'ত আপোনালোকে গম পাব